Namaskar. My Dr. Zubismita Saikia. Akriti Events and Private Limited eta khub dhuniya initiative eta loise novel coronavirus or awareness or Akriti Events ole mor okhe dhanyabad thakil bartaman paristhiti tu apnaloke sabe jane je ki dore novel coronavirus biopibo dhorise aru etu virus biopatu ami badha dibo paru aru keneke paru kintu apnalokeo jane আমি কি কি মেজার্স লব লাগে কি প্রিকশনস লব লাগে ইতালকে সবে জানে বাট স্টিল মই আকো এবাৰ কৈছো যে ঘৰত থাকক কিবা ইম্পৰটেন্ট কাম না থাকিলে ঘৰৰ পৰা উলাই না যাব সোশ্যাল ডিসটেন্সিং এটা মেইনটেইন কৰিব ফেস মাস্ক ইউজ কৰিব বাহিৰত গলে যেহেতু এটো আমাৰ এয়াৰবৰ্ন ডিজিজ হয় হাতখন বারে বারে সাবুনেৰে ধুব আৰু চকু নাক আৰু মুখলে হাতখন নিনিব আৰু কিবা সিম্পটম দেখিলে জ্বৰ সৰ্দি কাহ হলে আপোনালোক ইমিডিয়েট ডক্টৰৰ ওচৰলৈ যাব আৰু যিহেতু এতিয়া আমাৰ লকডাউন চলি আছে আমি সবে ঘৰতে আছো এতিয়া চ' প্ৰপাৰ ইউটিলাইজেশ্যন অফ টাইম কৰক নিজৰ ভালপোৱা কামখিনি কৰক মাইণ্ডটো ফ্ৰেছ হৈ থাকিব আৰু নিজৰ পৰিয়াল আৰু নিজৰ কেয়াৰ ল'ব Stay at home, stay healthy, and be strong. Take care.